চ' আজি আমি কিছুমান শ্বৰ্ট কুৱেশ্যন ডিছকাছ কৰিম ফ্ৰম চেপ্টাৰ ওৱান। তো প্ৰথমতে আছে কি ইলেক্ট্ৰিক চাৰ্জ এণ্ড প্ৰপাৰ্টিজ, তাৰপৰা আমি কিছুমান ডিছকাছ কৰিম। চ' এটা কুৱেশ্যন সুধিছে যে কি গিভ টু পইণ্টছ অফ ডিষ্টিংচন বিটুইন চাৰ্জ এণ্ড মাছ, চাৰ্জ আৰু মাছৰ মাজত দুটা মানে ডিফাৰেঞ্চ দিব লাগে। তো সেইটো হ'ব কি চাৰ্জ কেন বি পজিটিভ, নিগেটিভ অৰ জিৰ', বাট মাছ ইজ এ পজিটিভ কোৱান্টিটি। তো মাছটো সদায় পজিটিভ থাকে এণ্ড ইলেক্ট্ৰিক চাৰ্জ ইজ অলৱেজ কনজাৰ্ভ, বাট মাছ ইজ নট কনজাৰ্ভ এণ্ড ইট কেন বি চেঞ্জ ইনটু এনাৰ্জি। চ' মাছ সদায় এনাৰ্জিলৈ তোমাৰ কনভাৰ্ট হ'ব পাৰে, চ' এইটো সদায় কনজাৰ্ভ নাথাকে, কিন্তু ইলেক্ট্ৰিক চাৰ্জ ইজ অলৱেজ কনজাৰ্ভ। চ' দিছ আৰ দ্য টু বেচিক ডিষ্টিংচন বিটুইন চাৰ্জ এণ্ড মাছ। তাৰপিছত সুধিছে কি হোৱাট ইজ দ্য কজ অফ চাৰ্জিং, দ্য কজ অফ চাৰ্জিং ইজ একচুৱেল ট্ৰেন্সফাৰ অফ ইলেক্ট্ৰনছ ফ্ৰম ওৱান বডি টু এনাদাৰ বডি, তাৰমানে এটা বডিৰ পৰা এন এটা বডিলৈ তোমাৰ যেতিয়া ইলেক্ট্ৰন ট্ৰেন্সফাৰ হয় সেইটোৱে তোমাৰ চাৰ্জিঙৰ মেইন কাৰণ। আৰু এটা সুধিছে কি এন আইচলেটেড কণ্ডাক্টিং স্ফিয়াৰ ইজ গিভেন এ পজিটিভ চাৰ্জ, ডাজ ইট মাছ ইনক্ৰিজ ডিক্ৰিজ অৰ ৰিমেইন দ্য চেম। এটা যদি আইচলেটেড কণ্ডাক্টিং স্ফিয়াৰ, তাৰ যদি পজিটিভ চাৰ্জ থাকে, তাৰ মাছটো তোমাৰ ইনক্ৰিজ হ'বনে ডিক্ৰিজ হ'বনে চেম থাকিব, কাৰণ ইয়াৰ মাছটো তোমাৰ কমি যাব, কাৰণ আইচলেটেড যদি কণ্ডাক্টিং স্ফিয়াৰ এটা কি কৰিব, সি সদায় তোমাৰ ইলেক্ট্ৰন লছ কৰিব, আৰু ইলেক্ট্ৰনবিলাকৰ কিছুমান মাছ থাকে ন, চ' ইলেক্ট্ৰন লছ হ'লে তাৰ মাছটো অভিয়াছলি কমি যাব, চ' মাছ উইল ডিক্ৰিজ। তাৰপিছত এটা 4 নম্বৰ কুৱেশ্যন সুধিছে কি এন এবনাইট ৰড ইজ ৰাবড উইথ ফৰ অৰ ৱল, হোৱাট টাইপ অফ চাৰ্জেছ ড' দে একুৱেৰ। ইবনাইট ৰড এডাল যদি তোমাৰ ফিউৰ বা ৱলৰ লগত যদি তুমি ৰাব কৰিলে তেতিয়া কি টাইপৰ সি চাৰ্জ পাব, সেইটো এন চি আৰ টিৰ কুৱেশ্যন আছিলে। চ' ইবনাইট ৰডটোৱে তোমাৰ নিগেটিভ চাৰ্জ পাব, তাৰ তাত ইলেক্ট্ৰনবোৰ আহি যাব মানে, ঠিক আছে, সি ইলেক্ট্ৰন গেইন কৰিব, চ' দে উইল বিকাম নিগেটিভ চাৰ্জ। তাত কৈছে যে হোৱাট ইজ মিন বাই কোৱান্টাইজেশ্যন অফ চাৰ্জ, তো অলরেডি আমি ডিসকাস করেছি কোয়ান্টাইজেশন অফ চার্জ মানে কি চার্জ অন এ বডি ক্যান বি ইন্টিগ্রাল মাল্টিপল অফ চার্জ অন এন ইলেকট্রন, এটা ইলেকট্রনের যদি সদায় টোটাল চার্জ তার ইন্টিগ্রাল মাল্টিপল হব, ঠিক আছে, মানে যেটা ইলেকট্রনের চার্জ সেটা বেসিক চার্জ বলে ধরা হয়। হোয়াই ডাজ এন ইবনাইট রড গেট নেগেটিভলি চার্জ অন রাবিং উইথ ফোর, নেগেটিভলি মানে ফোরের যেটা ইবনাইট রডডাল তোমার রাব করে কেউ নেগেটিভলি চার্জ পালে, কারণ ই কি করলে ইলেকট্ৰনছ ইন ফ'ৰ আৰ লেছ টাইটলি বাউণ্ড, যিটো ফ'ৰত তোমাৰ কি আছিলে ইলেক্ট্ৰনছবোৰ পৰা লেছলি টাইট বাউণ্ড থাকে, চ' ইলেক্ট্ৰনছবোৰ তোমাৰ ট্ৰেন্সফাৰ হৈ যায় যেতিয়া ৰাবিং কৰা যায় তেতিয়া তুমি ইবনাইট ৰডলৈ গুচি যায়, চ' ইবনাইট ৰডবিলাক কি হৈ যায় তোমাৰ নিগেটিভ হৈ যায়। এটা কথা কৈছে কি এ গ্লাছ ৰড ৰাব উইথ চিল্ক একুৱাইৰ্ছ এ চাৰ্জ 1.6 × 10⁻¹২ কুলম, হোৱাট ইজ দ্য চাৰ্জ অন দ্য চিল্ক। এতিয়া গ্লাছ ৰডডালে ৰাব কৰাৰ পিছত তোমাৰ চিল্কৰ পৰা কিমান চাৰ্জ পালে 1.6 × 10⁻¹২ পালে, তো চিল্কত কিমান চাৰ্জ দিলে সেইটো কথা হৈছে, তো চিল্কত কিমান থাকিব অভিয়াছলি তোমাৰ ইকুৱেল চাৰ্জ থাকিব বাট অপজিট, তো সেইকাৰণে তাৰ পৰা চাৰ্জখিনি তাত মানে গুচি গৈছে। আৰু কৈছে কি ডাছ মোশ্যন অফ এ বডি এফেক্ট ইজ চাৰ্জ, বডি এটা মোশ্যনে তোমাৰ চাৰ্জটোৰ ওপৰত এফেক্ট কৰেনে, ন চাৰ্জ অন এ বডি ডাজ নট চেঞ্জ উইথ দ্য মোশ্যন অফ দ্য বডি, মোশ্যনৰ লগত চেঞ্জ নহয়। নেম দ্য টু বেচিক প্ৰপাৰ্টিজ অফ ইলেক্ট্ৰিক চাৰ্জ, তো দুটা প্ৰপাৰ্টি দিব দিছে কোৱান্টাইজেশ্যন অফ চাৰ্জ এণ্ড কনজাৰ্ভেশ্যন অফ চাৰ্জ। তো হোৱাট ইজ দ্য ভেলু অফ চাৰ্জ অন এন ইলেক্ট্ৰন, ইজ এ চাৰ্জ লেছ দেন দিজ ভেলু পচিবল, তো বেচিক চাৰ্জটোৱে হ'ল ইলেক্ট্ৰনৰ চাৰ্জ, তো সেইটো সদায় নিগেটিভ বুলি ধৰা হয়, যদি প্ৰটন হয় সেইটো চেম চাৰ্জ বাট দেট ইজ পজিটিভ, আৰু ইয়াতকৈ সৰু চাৰ্জ তোমাৰ হ'ব নোৱাৰে, তো সেইকাৰণে ইয়াক ফাণ্ডামেণ্টেল পাৰ্টিকেল বুলি কোৱা হয়। হোৱাট ইজ দ্য বেচিক কজ অফ কোৱান্টাইজেশ্যন অফ চাৰ্জ, চ' কোৱান্টাইজেশ্যন অফ চাৰ্জৰ বেচিক মানে যিটো কাৰণটো কি অনলি ইণ্টিগ্ৰেল নাম্বাৰ অফ ইলেক্ট্ৰনছ কেন বি ট্ৰেন্সফাৰ্ড ফ্ৰম ওৱান বডি, অলৰেডি কৈছোঁ যে টোটেল চাৰ্জটো সদায় ইণ্টিগ্ৰেল মাল্টিপল অফ টোটেল চাৰ্জ অফ ইলেক্ট্ৰন হ'ব, চ' এইটো এটাৰ কোৱান্টাইজেশ্যনৰ মেইন। কেন এভাৰ ফটনছ হেভ এ চাৰ্জ ইফ নট হয়, ফটনছবিলাক কি হয় তোমাৰ লাইটৰ পাৰ্টিকেল বুলি কোৱা হয়, তো তাৰ চাৰ্জ আছেনে, ইয়াত কৈছে যে ন ফটনছ কেন হেভ নেভাৰ চাৰ্জ, দিছ ইজ বিকজ চাৰ্জ কেন নট এক্সিষ্ট উইদাউট ৰেছ মাছ, ঠিক আছে, তো ফটনৰ চাৰ্জ তোমাৰ ৰেষ্ট মাছৰ মানে বাহিৰে মানে উইদাউট ৰেষ্ট মাছ তেওঁলোকে এক্সিষ্ট কৰিব নোৱাৰে, কিন্তু ফটনতো ৰেষ্ট মাছ আছে চ' তাৰ চাৰ্জ নাই, চাৰ্জলেছ। তাত কৈছে কি হুইচ অফ দ্য ফলোয়িং কোৱান্টিটিজ ডিপেণ্ড অন ষ্টেট অফ ৰেষ্ট অৰ মোশ্যন অফ এ বডি, মাছ লেংথ টাইম চাৰ্জ চাৰ্জ ডেঞ্চিটি ফেজ, তো এইকেইটা দিয়া আছে, তো কোনকেইটা তোমাৰ অন ষ্টেট অফ ৰেষ্ট অৰ মোশ্যন অফ এ বডিৰ ওপৰত ডিপেণ্ড কৰে। তো কি কৈছে যে মাছ লেংথ টাইম আৰু চাৰ্জ ডেঞ্চিটি ডিপেণ্ডছ অন ষ্টেট অফ ৰেষ্ট অৰ মোশ্যন অফ এ বডি, সেইটো হয় হাউ এভাৰ চাৰ্জ এণ্ড ফেজ আৰ ইনভেৰিয়েণ্ট, ঠিক
ঠিক আছে, তো সেইবোৰ মোশনৰ বা ৰেষ্টৰ ওপৰত ডিপেণ্ড নকৰে। তাৰপিছত নেক্সট চাম আমি কুলমছ ল, দাস কুলমছ ল অফ ইলেক্ট্ৰিক ফৰ্চ অবে নিউটনছ থাৰ্ড ল অফ মোশ্যন, এইটো এটা কুৱেশ্যন সুধিছে। ইয়েছ ইট অবেজ, ফৰ্চ এক্সাৰ্টেড বাই দ্য টু চাৰ্জ অন ইচ আদাৰ অলৱেজ ইকুৱেল এণ্ড অপজিট, হয়নে নহয়? কাৰণ দুটা যদি চাৰ্জ থাকে, দুইটাই এটাৰ ওপৰত আনটোৱে যিটো ফৰ্চ দিব সেইটো সদায় ইকুৱেল এণ্ড অপজিট চাই, অবভিয়াছলি ইট উইল ফ'ল' দ্য নিউটনছ থাৰ্ড ল অফ মোশ্যন। তাৰপিছত কৈছে ইজ দ্য ইলেক্ট্ৰিক ফৰ্চ বিটুইন টু ইলেক্ট্ৰনছ গ্ৰেটাৰ দেন দ্য গ্ৰেভিটেশ্যন ফৰ্চ বিটুইন দেম, ইফ চ' হোৱাট? এইটো আমি অলৰেডি মেথমেটিকেল নিউমেৰিকেল কৰিছিলোঁ, তো ইলেক্ট্ৰিক ফৰ্চটো সদায় গ্ৰেভিটেশ্যন ফৰ্চতকৈ বেছি থাকে, আৰু তাৰ কিমান ফেক্টৰ আছে, 10^42 না, সেইটো এটা আছিলে। তো এতিয়া নেক্সট চাওঁ কি, হোৱাট ইজ দ্য ইম্পৰ্টেঞ্চ অফ কুলমছ ল অফ ইলেক্ট্ৰিক ফৰ্চ ইন ভেক্টৰ ফৰ্ম? তো ভেক্টৰ ফৰ্মৰ কুলমছ লৰ যিটো ইম্পৰ্টেঞ্চটো কি, তো সি কি কৰে তোমাক, যে ভেক্টৰ ফৰ্মে এইটো কয় যে কুলমছ ল ইন ভেক্টৰ ফৰ্ম এষ্টেব্লাইছেছ ডেট দ্য ফৰ্চেছ বিটুইন এনি টু পইণ্ট চাৰ্জেছ আৰ ইকুৱেল এণ্ড অপজিট, এণ্ড ফৰ্চ এক্ট এলং দ্য লাইন জইনিং দ্য চাৰ্জ, হয়নে নহয়? যিটো লাইনত চাৰ্জ দুটা থাকে সেই লাইনটোৰে সদায় ফৰ্চটো এক্ট কৰে। দেৰফৰ ইলেক্ট্ৰোষ্টেটিক ফৰ্চ আৰ চেণ্ট্ৰেল ফৰ্চেছ, চ' চেণ্ট্ৰেল ফৰ্চবিলাকে কি হয়, যিবোৰ ফৰ্চে তোমাৰ এক্ট এলং দ্য লাইন অফ জইনিং সেইবোৰ ফৰ্চক তোমাৰ চেণ্ট্ৰেল ফৰ্চ কৰা হয়। চ' ইলেক্ট্ৰোষ্টেটিক ফৰ্চ, গ্ৰেভিটেশ্যন ফৰ্চ, দ'জ আৰ দ্য চেণ্ট্ৰেল ফৰ্চেছ। চ' ইয়াত কৈছে যে ইলেক্ট্ৰোষ্টেটিক ফৰ্চেছ আৰ মাছ ষ্ট্ৰংগাৰ দেন গ্ৰেভিটেশ্যন ফৰ্চেছ, গিভ ওৱান এক্সাম্পল, এটা এক্সাম্পল দিব দিছে। তো এক্সাম্পলটো কি হ'ব, ছাপ'জ তুমি এটা চাৰ্জ, তুমি গ্লাছ ৰড এডাল ল'লা, তাতে তুমি কিছুমান কাগজৰ টুকুৰা ল'লা, এটা কাগজৰ টুকুৰাটো সিহঁতে কি কৰিব, লিফ্ট কৰিব, মানে সিহঁতে এট্ৰেক্ট কৰিব। তো গ্ৰেভিটেশ্যনেল ফৰ্চটো ক'ত থাকে, আমাৰ গোটেই পৃথিৱীত যিমান বস্তু চবেই গ্ৰেভিটেশ্যন ফৰ্চ দি আছে, বাট তথাপি সেই গ্লাছ ৰডডালে কি কৰি আছে, সেই সৰু পিচ যি পেপাৰ সিহঁতক কি কৰি আছে, এট্ৰেক্ট কৰি আছে বা লিফ্ট কৰি আছে। তাৰমানে ইয়াৰ পৰা কি বুজা, যিটো চাৰ্জডালত যিটো ফৰ্চ আছে সেইটো তোমাৰ যিটো গ্ৰেভিটেশ্যন ফৰ্চ তাতকৈ অভিয়াছলি বেছি, সেইকাৰণে সি পাৰিছে, নহ'লেতো তলত নামি আহিলে হয় ন? চ' দেট ইজ এন এক্সাম্পল। চ' হোৱাট ইজ দ্য ডাইমেনশ্যন অফ এপচাইলন নট, অলৰেডি আমি কৰিছোঁ এইটো। এইটো কি কৈছে, হোৱাট ইজ দ্য ৰিলেভেন্স অফ লাৰ্জ ভেল্যু অফ কে, এইটো কেটো মানে ডাইৰেক্টলি কনষ্টেণ্ট আছিলে, হয় নহয়? কে ডাইৰেক্টলি কনষ্টেণ্ট, চ' কেনো 81 ফৰ ৱাটাৰ মানে কি কৈছে এইটো? চ' এইটোৰ মানে মিনিংটো কি, যে বাইণ্ডিং ফৰ্চ অফ এট্ৰেকশ্যন বিটুইন অপজিটলি চাৰ্জ আয়নছ অফ দ্য ছাবষ্টেন্স ইন ৱাটাৰ বিকামছ 1/81 অফ দ্য ফৰ্চ বিটুইন দিছ আয়নছ ইন দ্য এয়াৰ। চ' এয়াৰ থাকোঁতে তোমাৰ ডাইৰেক্টলি কনষ্টেণ্ট হ'লে 1 থাকে, আৰু যিটো তোমাৰ এতিয়া 81 দিছে, তো 81ৰ মিনিংটো কি, যে সিহঁতৰ মাজৰ ফৰ্চ যিটো হ'ব সেইটো ইট দ্য ফৰ্চ অফ এট্ৰেকশ্যন বিটুইন অপজিটলি চাৰ্জ আয়নছ অফ দ্য ছাবষ্টেন্স ইন ৱাটাৰ বিকামছ 1/81 অফ দ্য ফৰ্চ বিটুইন দিছ আয়নছ। তুমি চাব পাৰা, চেক কৰি, মই কৈছিলোঁ বেলেগ বেলেগ মিডিয়ামত বেলেগ হয়। তো আৰু এটা কুৱেশ্যন কৰিছে কি, তোমাৰ ফৰ্চ অফ এট্ৰেকশ্যন বিটুইন টু পইণ্ট চাৰ্জেছ প্লেচ এট এ ডিষ্টেঞ্চ ডি ইজ এফ, অ'কে, হোৱাট ডিষ্টেঞ্চ এপাৰ্ট শ্বুড দে বি কেপ্ট ইন দ্য চেম মিডিয়াম চ' দেট দ্য ফৰ্চ বিটুইন, এটা ফৰ্চ দুটা পইণ্ট চাৰ্জৰ মাজত ফৰ্চ এফ আছে যেতিয়া ডিষ্টেঞ্চ ডি ৰাখে। এতিয়া যদি তুমি চেম মিডিয়ামত ৰাখি ফৰ্চটো f/3 কৰিব দিছে, তেতিয়া ডিষ্টেঞ্চটো কিমান হ'ব লাগিব? এইটো পাইছে এফ ইজ ইনভাৰ্চিভ বস্তুটো r², চ' f/3 কৰিবলৈ তোমাৰ নিউ ডিষ্টেঞ্চ কিমান হ'ব লাগিব, √3/r, চৰি √3 ইনটু r, ঠিক আছে। তো আৰু এটা কথা হৈছে, ইট কুলম্ছ ল ওৱান অন হোৱাট ফেক্টৰ্ছ ডাজ দ্য ভেলু অফ ইলেক্ট্ৰিচিটি ফৰ্চ কনষ্টেণ্ট কে ডিপেণ্ড, তো কে যিটো কনষ্টেণ্ট এটা আছিল আমি, তাৰ ভেলু কৈছে 9×10^9 না, তো সেইটো কাৰ ফেক্টৰ ওপৰত ডিপেণ্ড কৰে? চ' ইট ডিপেণ্ডছ অন দ্য মিডিয়াম ছেপাৰেটিং দ্য চাৰ্জ, নেচাৰ অফ দ্য মিডিয়াম ছেপাৰেটিং দ্য চাৰ্জেছ, কাৰণ এপচাইলন নটটো আছে তাত, যিটো আমাৰ পাৰ্মিটিভিটি, এণ্ড অন দ্য ছিষ্টেম অফ ইউনিটছ, ঠিক আছে। তো নেক্সট আছে কি, ছুপাৰ পজিশ্যন প্ৰিন্সিপাল, তাত কি কৈছে যে কনচিডাৰ থ্ৰী চাৰ্জ বডিজ পি কিউ এণ্ড আৰ, ইফ পি ইউ এণ্ড কিউ ৰিপেল ইচ আদাৰ এণ্ড পি এট্ৰেক্টছ আৰ, হোৱাট ইজ দ্য নেচাৰ অফ দ্য ফৰ্চ বিটুইন কিউ এণ্ড আৰ? এইটো একদম চিম্পল হয়, পি আৰু কিউটো তোমাৰ ৰিপেল কৰে এণ্ড পি এ আৰক তোমাৰ কি কৰে, এট্ৰেক্ট কৰে। তো কিউ আৰু আৰৰ মাজত মানে কি হ'ব, এট্ৰেক্টিভ হ'ব, বিকজ কিউ এণ্ড আৰ উইল কেৰি অপজিট চাৰ্জেছ, হয় নহয়? ডাজ দ্য কুলম ফৰ্চ ডেট ওৱান চাৰ্জ এক্সাৰ্টছ অন এনাদাৰ চাৰ্জ ইফ আদাৰ চাৰ্জেছ আৰ ব্ৰট নিয়াৰ বি, নো দ্য কুলম ফৰ্চ ডিউ টু ওৱান চাৰ্জ অন আদাৰ চাৰ্জ ইজ নট চেঞ্জ, ঠিক আছে, কেতিয়াও চেঞ্জ নহয়। কৈছে কি, ডাজ দ্য কুলম ফৰ্চ ডেট ওৱান চাৰ্জ এক্সাৰ্টছ অন এনাদাৰ চেঞ্জ ইফ আদাৰ চাৰ্জেছ আৰ ব্ৰট নিয়াৰ বি, বেলেগ ফৰ্চ আন এটা ফৰ্চটো কিবা চেঞ্জ হ'ব নেকি? ওৱান চাৰ্জ অন আনাদাৰ ইজ নট চেঞ্জ।
কি নেম এনি ফোর ভেক্টর ফিল্ডস, তো ভেক্টর ফিল্ডস মানে যার ভেক্টর আছে, ইলেকট্রিক ফিল্ড, ম্যাগনেটিক ফিল্ড, গ্যাভিসন ফিল্ড অ্যান্ড ফ্লো ফিল্ড, মানে লিকুইডৰ যিটো ফ্লো হয় সেইটো হয় ভেক্টর ফিল্ডস। ডাজ হাউ ডাজ এ ফ্রি ইলেকট্রন এট রেস্ট মুভ ইন এন ইলেকট্রিক ফিল্ড? এ ফিল্ডে ফ্রি ইলেকট্রন এট রেস্ট উইল মুভ ইন এ ডাইরেকশন অপোজিট টু ইলেকট্রিক ফিল্ড। তো হয় কারণ এফ ইকুয়াল টু কিউ ই আছিলে, যদি ইলেকট্রন হয় মাইনাস কিউ ই হব, সো যিটো ইলেকট্রিক ফিল্ড তার অপোজিট ডাইরেকশন মুভ করে সদায় ফ্রি ইলেকট্রনটো। তো ফোর চার্জেস অফ সেম ম্যাগনিটিউড এন্ড সেম সাইন আর প্লেস এট দ্য কর্নার্স অফ এ স্কোয়ার, এটা ইউ হ্যাভ টু কনসিডার এ কর্নার, আর তার সেম চার্জ রাখি দিছে অফ ইচ সাইড অফ 0.1 মিটার, সো হোয়াট ইজ দ্য ইলেকট্রিক ফিল্ড ইন দ্য সেন্টার? মানে কৈছোঁ যে এটা সিমেট্রি হয়ে আছে, আর সিমেট্রি যেটা থাকিব, সিমেট্রি সদায় যিকোনো এটা মিড পয়েন্টত তোমাৰ যিটো ইলেকট্রিক ফিল্ড দেট উইল বি হলো 0। তো ফোর্স এক্সপিরিয়েন্স বাই ইলেকট্রন ইন ইলেকট্রিক ফিল্ড ইজ এফ নিউটন, হোয়াট উইল বি দ্য ফোর্স এক্সপিরিয়েন্স বাই প্রোটন ইন দ্য সেম ফিল্ড? ইলেকট্রন এটাই যদি ইলেকট্রিক ফিল্ড ইট এফ ফোর্স দিয়ে, প্রোটনে দিয়ে ফোর্সটো কি হব? সেমে হব, কারণ ম্যাগনিটিউডটো সেম থাকিব। টেক মাস অফ প্রোটন 1836 টাইমস দ্য মাস অফ ইলেকট্রন, ইলেকট্রনৰ তোমাৰ যিটো মাছ, চ' প্ৰটনৰ মাছতকৈ 1836 কম থাকে, ঠিক আছে? তো মাছটো ডিপেণ্ড নকৰে ফ'ৰ্চৰ ওপৰত, কুলম ফ'ৰ্চৰ ওপৰত, তো ইয়াত এফেক্ট নকৰে। কিন্তু প্ৰটনৰ এটা চেঞ্জ হ'ব, যিটো ইলেকট্ৰনৰ দিয়া ফ'ৰ্চটো যিটো, সেইটো আৰু প্ৰটনৰ দিয়া ফ'ৰ্চ মেগনিটিউড একে হ'ব, বাট অপজিট ডাইৰেকশ্যন হ'ব, কাৰণ ইলেকট্ৰনটো কি নিগেটিভ চাৰ্জ পাৰ্টিকেল এণ্ড প্ৰটনটো পজিটিভ চাৰ্জ পাৰ্টিকেল। তো হোৱাট ইজ দ্য ইউজ অফ কনচেপ্ট অফ ইলেকট্রিক ফিল্ড ইন দিছে, আছে এফ ভেক্টর গেলে কিউ ই ভেক্টর, নেম দ্য ফিজিক্যাল কোয়ান্টিটি হোজ এস আই ইউনিট দ্য নিউটন পার কুলম, সেইটো যিটো এস আই ইউনিট তার সেই কোয়ান্টিটিটো কি, অবভিয়াসলি ইলেকট্রিক ফিল্ড ইন্টেনসিটি হয়। সো হোয়াই ইজ ইলেকট্রিক ফিল্ড ইনসাইড দ্য চার্জ কন্ডাক্টর ইজ জিরো? চার্জ কন্ডাক্টর ইলেকট্রিক ফিল্ডটো জিরো থাকে বিকজ দেয়ার আর নো ইলেকট্রিক লাইন্স অফ ফোর্স ইনসাইড দ্য বডি অফ এ কন্ডাক্টর, কন্ডাক্টরের ভিতর কোনো মানে ইলেকট্রিক ফিল্ড না থাকে। তো ড্র ইলেকট্রিক লাইন অফ ফোর্স ডিউ টু এন ইলেকট্রিক ডাইপল, ডাইপলত কি প্লাস কিউ আর মাইনাস কিউ থাকে, তো তার কারণে যদি ইলেকট্রিক ফিল্ড লাইন আঁকিব দিয়ে, অলরেডি আমি করছো, তো পজিটিভের পর ওলাই নেগেটিভত যাব, হয় নাই? সো ইলেকট্রিক ফিল্ড লাইনস আর অলওয়েজ কামিং আউট ফ্রম দ্য পজিটিভ চার্জ এন্ড এন্টার অর টার্মিনেট এট দ্য নেগেটিভ চার্জ পার্টিকেল, সো সেইটো আঁকিলে হল। তারপর কৈছে কি টু পইণ্ট চাৰ্জেছ অফ 3 মাইক্ৰ'কুলম ইজ আৰ 100 চেণ্টিমিটাৰ এপাৰ্ট, এট হোৱাট পইণ্ট অন দ্য লাইন জইনিং দ্য চাৰ্জেছ উইথ দ্য ইলেক্ট্ৰিক, কোনটো পইণ্টত তাৰ ইলেক্ট্ৰিক ফিল্ডটো জিৰ' হ'ব? সেইটো তুমি নিউমেৰিকেলটো কৰিলে গম পাবা, দুটা পইণ্ট ৰাখি দিবা আৰু 100 চেণ্টিমিটাৰ এপাৰ্ট কৰিব, তো কেতিয়া হ'ব লাগিব? পজিটিভ পজিটিভ পজিটিভে সদায় পইণ্টটো যদি মাজত লওঁ তেতিয়াহে অপজিট ডাইৰেকশ্যনত ক্ৰিয়েট কৰিব। তো দুটা পজিটিভ চাৰ্জ আঁকি ল'বা 3 মাইক্ৰ'কুলম, তাৰপিছত মিড পইণ্টটো ল'বা, মিড পইণ্টত দেখা পাবা যে যিটো লেফ্ট চাইডৰ মানে চাৰ্জ সি টুৱাৰ্ডছ ৰাইট ফালে দিব, আৰু যিটো ৰাইট চাইডৰ চাৰ্জ সি টুৱাৰ্ড লেফ্ট ফালে দিব। মিড পইণ্টৰ ডিষ্টেঞ্চ সমান, মানে মেগনিটিউড সমান হ'ব, বাট অপজিট ডাইৰেকশ্যনৰ কাৰণে এট দেট পইণ্ট দ্য ইলেক্ট্ৰিক ফিল্ড উইল বি 0। হোৱাট ইজ দ্য নেচাৰ অফ চিমেট্ৰি অফ ফিল্ড ডিউ টু এ পইণ্ট চাৰ্জ? পইণ্ট চাৰ্জৰ কাৰণে নেচাৰ অফ চিমেট্ৰি কি হয়? দ্য ফিল্ড ডিউ টু এ পইণ্ট চাৰ্জ হেজ স্ফেৰিকেল চিমেট্ৰি। হোৱেন ইজ এন ইলেক্ট্ৰিক লাইন অফ ফ'ৰ্চ ষ্ট্ৰেইট? ইলেক্ট্রিক লাইন অফ ফোর্স ইজ স্ট্রেট ইন দ্য ফিল্ড অফ এ সিঙ্গল চার্জ, সিঙ্গল চার্জের কারণে ইলেকট্রিক লাইন অফ ফোর্স স্ট্রেট থাকে। হোয়েন ইজ এন ইলেকট্রিক লাইন অফ ফোর্স কার্ভ? কেতিয়া কার্ভ হয়? ইলেকট্রিক লাইন অফ ফোর্স ইজ কার্ভ ইন দ্য ফিল্ড অফ মোর দেন 1 পয়েন্ট চার্জ, এটাতকে বেশি থাকলে তাহলে ইলেকট্রিক ফিল্ড লাইনটা কার্ভ হয়ে যায়। সো এটা ইলেকট্রিক ডাইপোলের কেটামান প্রবলেম চাও। কৈছে কি ডিফাইন ইলেকট্রিক ডাইপোল মোমেন্ট এন্ড রাইট ইজ এস আই ইউনিট, তো অলরেডি কৈছো ইলেকট্রিক ডাইপোল মোমেন্টটা কি হয়, ডাইপোলের স্ট্রেংথ হয়, তো সেইটো কেনেকৈ বুজোৱা হয়, মেগনিটিউড অফ ওৱান চাৰ্জ এণ্ড ডিষ্টেঞ্চ বিটুইন ডেম, আৰু তাৰ যিটো এছ আই ইউনিটটো কিমান আছিলে, কুলম মিটাৰ, কাৰণ কিউ ইনটু টুৱাইছে হয়, তো কুলম ইনটু মিটাৰ। ইন হুইচ অৰিয়েণ্টেশ্যন এ ডাইপল প্লেচ ইন এ ইউনিফৰ্ম ফিল্ড ইজ ষ্টেবল এণ্ড আনষ্টেবল, ষ্টেবল কোনটোত আছিলে? ইফ থিটা ইজ এংগল বিটুইন দ্য ডাইপল মোমেণ্ট এণ্ড ইলেক্ট্ৰিক ফিল্ড, যদি থিটা গ'লো 0 হয় এইটো ষ্টেবল হয়, আৰু থিটা গ'লো 180 ডিগ্ৰী হ'লে এইটো আনষ্টেবল হয়, অলৰেডি ডিছকাছ কৰা হৈছে। হোৱাট ইজ দ্য নেট ফ'ৰ্চ অন এ ডাইপল ইন এ ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড? ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড ডাইপলত আছিলে, তাৰ নেট ফ'ৰ্চটো কিমান আছিলে, আমি 0 পাইছিলোঁ। হাউ ডাজ এ টৰ্ক এফেক্ট দ্য ডাইপল ইন ইলেক্ট্ৰিক ফিল্ড? টৰ্ক ট্ৰাইজ টু এলাইন দ্য ডাইপল এলং দ্য ফিল্ড, টৰ্কে সদায় ডাইপলটোক ফিল্ডৰ ডাইৰেকশ্যনত ঘূৰাবলৈ ট্ৰাই কৰে। হুইচ ৰুল গিভছ ইউ দ্য ডাইৰেকশ্যন অফ টৰ্ক, দেট ইজ দ্য ৰাইট হেণ্ড স্ক্ৰু ৰুল।
হোৱাট হেপেন্স ৱেন এন ইলেক্ট্ৰিক ডাইপল ইজ হেল্ড ইন এ নন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড। যদি ইলেক্ট্ৰিক ফিল্ড ইউনিফৰ্ম নহয়, প্ৰত্যেকটো পইণ্টত একে ভেলু নাথাকে, তেতিয়া কি হ'ব? ইট এক্সপিৰিয়েঞ্চ চাম নেট ফ'ৰ্চ এণ্ড চাম নেট টৰ্ক। ঠিক আছে, এট হোৱাট পইণ্ট ডাইপল ফিন ইণ্টেনচিটি ইজ পেৰেলেল টু দ্য লাইন জইনিং দ্য চোৰ্চ? এট এনি পইণ্ট অন দ্য এক্সিয়েল লাইন অৰ ইকুৱেটৰিয়েল লাইন অফ ডাইপল। ঠিক আছে, অ'কে। তো লাষ্ট আছে কি, গ'ষ্ট থিয়ৰেমৰ পৰা কেইটামান। এটা ফিগাৰ এটা দিয়া আছে, তাত তিনিটা পইণ্ট চাৰ্জ দিয়া আছে, প্লাছ টুৱাইছ কিউ, মাইনাছ কিউ এণ্ড প্লাছ থ্ৰী কিউ। হোৱাট ইজ দ্য নেট চৰি হোৱাট ইজ দ্য ইলেক্ট্ৰিক ফ্লাক্স ডিউ টু ইজ কনফিগাৰেশ্যন থ্ৰু দ্য চাৰ্ফেচেছ? তো ফাই ইকুৱেল টু আছে টোটেল চাৰ্জ ডিভাইড বাই এপচাইলন নট। এতিয়া গোটেই কনফিগাৰেশ্যনৰ টোটেল চাৰ্জটো কিমান? থ্ৰী কিউ আছে, টু কিউ আছে, মাইনাছ কিউ আছে, কিন্তু যিটো ক্ল'জ চাৰ্ফেচ, যিটো কনফিগাৰেশ্যন দিয়া আছে, তাৰ ভিতৰত কিমান চাৰ্জ আছে? টোটেল চাৰ্জ প্লাছ টু কিউ আৰু মাইনাছ কিউ। এতিয়া টোটেল চাৰ্জ কিমান হ'ল? প্লাছ টু কিউ মাইনাছ কিউ। তো দেট উইল বি টোটেল চাৰ্জ ডিভাইড বাই এপচাইলন নট। চ' ফাইটো কিমান হ'ব? কিউ বাই এপচাইলন নট। হোৱাট ইজ দ্য ৰিলেশ্যন বিটুইন ইলেক্ট্ৰিক ইণ্টেনচিটি এণ্ড ফ্লাক্স? চ' এইটোতো আছে, ফাই ইকুৱেল টু ইণ্টিগ্ৰেশ্যন অফ ই ডট ডি এছ কিউ বাই এপচাইলন নট। অ'কে, চ' হোৱাট ইজ দ্য নাম্বাৰ অফ ইলেক্ট্ৰিক লাইন অফ ফ'ৰ্চ দেট ৰেডিয়েট আউটৱাৰ্ড ফ্ৰম ওৱান কুলম অফ চাৰ্জ ইন ভেকুৱাম? ওৱান কুলম চাৰ্জৰ পৰা কিমান ইলেক্ট্ৰিক লাইন অফ ফ'ৰ্চ পাৰ হৈ যাব? সেইটোতো ইলেক্ট্ৰিক ফ্লাক্স, ফাই ইকুৱেল টু কিউ বাই এপচাইলন নট, কিউ ইকুৱেল টু ওৱান দি দিয়া। তো পুট দ্য ভেলু এপচাইলন নট, দেট উইল গিভ ইউ দ্য নাম্বাৰ অফ লাইন ফ'ৰ্চ। হোৱাট ইজ দ্য এছ আই ইউনিট অফ চাৰ্ফেচ ইণ্টিগ্ৰেল অফ ইলেক্ট্ৰিক ফিল্ড? ইলেক্ট্ৰিক ফিল্ডৰ যিটো চাৰ্ফেচ ইণ্টিগ্ৰেল, তাৰমানে ডি এছ, তাৰ এছ আই ইউনিটটো কিমান হয়, সেইটো কেলকুলেট কৰি চাবা। দেট উইল বি নিউটন মিটাৰ স্কুৱাৰ পাৰ কুলম। অ'কে, বিকজ চাৰ্ফেচ ইণ্টিগ্ৰেল অফ ইলেক্ট্ৰিক ফিল্ড, সেইটো মানে কি, ফ্লাক্সটো নহয় জানো দিছ এক্সপ্ৰেশ্যন? তো ফাই ইকুৱেল টু ইণ্টিগ্ৰেশ্যন অফ ই ডট ডি এছ, সেইটো চাৰ্ফেচ ইণ্টিগ্ৰেল অফ ইলেক্ট্ৰিক ফিল্ড মানে ফ্লাক্সত ইউ হেভ টু গিভ দ্য এছ আই ইউনিট অফ ফ্লাক্স। এন ইলেক্ট্ৰিক ডাইপল অফ ডাইপল মোমেণ্ট 20 × 10⁻⁶ কুলম মিটাৰ ইজ এন ক্লোজ বাই ক্লোজ চাৰ্ফেচ, হোৱাট ইজ দ্য নেট ইলেক্ট্ৰিক ফ্লাক্স কামিং আউট? চ' ডাইপল মোমেণ্টটো দিয়া আছে ক্লোজ চাৰ্ফেচৰ ভিতৰত, হোৱাট ইজ দ্য নেট ইলেক্ট্ৰিক ফ্লাক্স কামিং আউট, কিমান ফ্লাক্স হ'ব? চ' নেট ইলেক্ট্ৰিক ফ্লাক্স কামিং আউট অফ দ্য ক্লোজ চাৰ্ফেচ জিৰ', বিকজ দ্য নেট চাৰ্জ অন দ্য ইলেক্ট্ৰিক ডাইপল ইজ জিৰ'। ডাইপল মোমেণ্ট ইমান দিয়া আছে কাৰণ যিমানে দিয়া থাকক, কিন্তু তোমাৰ এটা ডাইপল যদি থাকে এটা চাৰ্ফেচৰ ভিতৰত, তো তাৰ কি মানে দুটা ছেম চাৰ্জৰ অপজিট চাৰ্জ আছে, মানে ছেম মেগনিটিউডৰ অপজিট চাৰ্জ আছে। চ' টোটেল চাৰ্জ অলৱেজ জিৰ'ই থাকিব যিমান এটা ডাইপল মোমেণ্ট হওক। তো গতিকে যদি টোটেল চাৰ্জ জিৰ' থাকে এটা চাৰ্ফেচৰ ভিতৰত, তো অভিয়াছলি তাৰ নেট ফ্লাক্সো জিৰ' হ'ব। ঠিক আছে, আৰু এইটো যিটো 30 নম্বৰ প্ৰব্লেম, সেইটো দুটা প্লেন শ্বীট দিয়া আছে, প্লাছ ছিগমা আৰু মাইনাছ ছিগমা। তো ইয়াক হোৱাত এটা ইলেক্ট্ৰিক ফিল্ড ইণ্টেনচিটি এট পইণ্ট এ আৰু পইণ্ট বিত কেলকুলেট কৰিব লাগে। তো এখন পেৰেলেল ছিটৰ কাৰণে আমি কিমান পাইছিলোঁ? ছিগমা বাই টুৱাইছ এপচাইলন নট পাইছিলোঁ। এতিয়া পইণ্ট এত যে প্লাছ যিটো ছাইন আছে, প্লাছ চাৰ্জ, সি সদায় আপৱাৰ্ড ডাইৰেকশ্যনত দিব, কাৰণ সদায় পজিটিভৰ পৰা ওলায় আৰু নিগেটিভটো সদায় টানিব, তাই কৰিব। ঠিক আছে, চ' দুইটাৰ কাৰণে জিৰ' হৈ যাব, তেতিয়া এত জিৰ' হৈ যাব। কিন্তু বি পইণ্টত যিটো আছে, সেইটো পজিটিভটোৱে কি কৰিব, তাক ডাইৰেকশ্যনটো কোনফালে দিব, তলৰ ফালে দিব, আৰু নিগেটিভটো তাক তলৰ ফালে টানিব ট্ৰাই কৰিব। চ' অভিয়াছলি দুটা প্লাছ হৈ যাব, ছিগমা বাই টুৱাইছ এপচাইলন নট প্লাছ ছিগমা বাই টুৱাইছ এপচাইলন নট। চ' দেট উইল গিভ ইউ ছিগমা বাই এপচাইলন নট। ঠিক আছে।